শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে বোৰ্ডত লক্ষ্য কৰিব পাৰিছা ইয়া কোৱেশ্চন নম্বৰ 12 এক্সাৰসাইজ 6.3 ৰ ABC ত্ৰিভুজৰ দুটা বাহু AB আৰু BC আৰু মধ্যমা AD ৰ লগত PQ ত্ৰিভুজৰ ক্ৰমে দুটা বাহু PQ QR আৰু মধ্যমা PM ৰ সমানুপাতিক চিত্ৰ দি আছে দেখুৱা যে ট্ৰায়াঙ্গল ABC similar to triangle PQR এটা আমাক সলভ কৰিব লাগে এটা আছিল তোমালোকৰ ছবি দিয়া আছে কি দিয়া আছে এইটো বাহুৰ অনুপাত এইটো বাহু আৰু তোমালোকৰ এইটো বাহুৰ অনুপাত লগতে দিয়া আছে তোমালোকৰ এইটো মধ্যমা আৰু এইটো মধ্যমাৰ অনুপাত সমান তাৰমানে আমি লিখিব পাৰো এনেকে AB by PQ is equal to BC by QR equal to AD by PM লিখিম right PM কিন্তু তোমালোকে তাৰ আগত লিখিবা ইয়াত দিয়া আছে বুলি তোমালোকে লিখিলা ফাইন এইবাৰ তোমালোকে লিখিবা which implies AB by PQ is equal to a BC যে আছে তোমালোকৰ BC জায়গা তোমালোকে লিখিব পাৰিবা কি এইটো জায়গা কিন্তু তোমালোকৰ BC ৰ আধা তেনেহলে তোমালোকে লিখিব পাৰিবা কি BC জায়গা যদি তোমালোকে BD লিখা তেনেহলে তোমালোকে দিবা ইয়াত 2 of BD বা DB একে কথা ঠিক তেনেকে তোমালোকৰ এইটো ছবি যে আছে এই QM টো হল তোমালোকৰ এই QR ৰ আধা কাৰণ এইটো ডাবল তোমালোকে লিখিব পাৰিবা 2QM আৰু ইকুৱেল টু তোমালোকৰ কি আছে AD by PM লিখিলা which implies ইয়াত তোমালোকৰ এইটো কাটি পেলাব পাৰা তেনেহলে ইয়াত লিখিবা তোমালোকে AB by PQ is equal to DB আছে না BD লিখিব পাৰা সিধা হ'ব BD by QM is equal to AD by PM লিখিলা আচ্ছা এটা তোমালোকৰ কন্ডিশন 1 থাকিল এবাৰ তোমালোকে লক্ষ্য কৰা ছবিত এইটো ত্ৰিভুজৰ আৰু এইটো ত্ৰিভুজ ইয়াৰ কৰেসপন্ডিং বা অনুৰূপ বাহুবোৰ সমানুপাতিক যদি দুটা ত্ৰিভুজৰ অনুৰূপ বাহুবোৰ সমানুপাতিক হয় তেতিয়া আমি কি কম ত্ৰিভুজ দুটা সদৃশ তেনে তোমালোকে লিখিব পাৰা which implies triangle প্ৰথমটো কি আছিল ABD is similar to triangle PQM এটা তোমালোকে A কন্ডিশন দি দিলা ফাইন এতিয়া তোমালোকে লক্ষ্য কৰা এইটো তাৰমানে তোমালোকক বুজাই দিয়া হল যে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ সদৃশ ক্লিয়াৰ ঠিক তেনেকৈ আমি প্ৰমাণ কৰিব পাৰিম যে এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ এই দুটাও সদৃশ ইয়াক আকৌ তোমালোকক কৰি দেখুৱাব নালাগে তেনেহলে তলত তোমালোকে লিখিবা তেনেকৈ দেখুৱাব পাৰি কি পাৰি ট্ৰায়াঙ্গল এটা হ'ব ACD is similar to triangle এটা হ'ব PRM তাৰ মানে তোমালোকৰ এই হেউজিয়া অংশত থকা ত্ৰিভুজৰ কথা কৈছো এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজৰ কথা কৈছো এবাৰ তোমালোকে এক নাম্বাৰ দিয়া B এবাৰ এই দুটা তোমালোকে যোগ কৰা তাৰমানে লিখিবা A plus B implies প্ৰথমটো আছিল আমাৰ ABD এটা ত্ৰিভুজ কিন্তু দেই দ্বিতীয়টো আছিল তোমালোকৰ ত্ৰিভুজ ACD সিমিলার আছে না এখানে সিমিলার দিবা এবার কি লিখিবা ত্রিভুজ PQM প্লাস ত্রিভুজ PRM এতিয়া তোমালোকে এইখিনিতে কম পাইছা যে এই দুটা ত্রিভুজ যোগ কৰিলে আমি ডাঙৰ ত্রিভুজটো পাম প্ৰথম ত্রিভুজটো which implies triangle ABC পালা
সিমিলার আছে মাজত এই সিমিলার গতিকে সিমিলার দি দিলা এতিয়া এইটো ত্ৰিভুজ এই দুটা যদি তোমালোকে যোগ কৰা কি পাবা পি কিউ আৰ ট্ৰায়াঙ্গেল পি কিউ আৰ হৈ গল তোমালোকৰ প্ৰুভড নেক্সট কোৱেশ্চনটো তোমালোকৰ কি আছিল 13 নম্বৰ কথাটো কৈছো এবিসি ত্ৰিভুজৰ বিসি বাহুৰ ওপৰত দি এটা বিন্দু আৰু এংগেল ডি ইকুৱেল টু এংগেল বিএসি এংগেল এডিসি ইকুৱেল টু এংগেল বিএসি দেখুৱাব লাগে যে CA স্কয়ার ইকুৱেল টু CB ডট CD ফাইন এটুক আমি কি দৰে কৰিম লক্ষ্য কৰা এটো তোমালোকৰ অঙ্কনটো চাব লাগিব ধৰি লোৱা এইটো এটা ত্ৰিভুজ যাৰ নাম A B C এতিয়া BC বাহুৰ ওপৰত D এটা বিন্দু নাই এই D বিন্দু D আৰু A তোমালোকে সংযোগ কৰিলা এই কোণটো এইটো কোণৰ সমান এই দুটা তোমালোকক দিয়া আছে সেইকাৰণে তোমালোকে লিখিলা ইয়াত দিয়া আছে বুলি লিখিলা লিখাৰ পিছত লিখিলা কি এংগেল ADC is equal to angle BAC এটা তোমালোকৰ 1 নম্বৰ পইণ্ট তোমালোকে লিখি ৰাখিলা এই কোণটো তোমালোকে লক্ষ্য কৰিছা নহয় মানে C কোণ কিন্তু তোমালোকৰ এই সৰু ত্ৰিভুজ যে আছে সৰু ত্ৰিভুজটো আছে আৰু এই ডাঙৰ ত্ৰিভুজ যে আছে ABC ইয়াতো আছে তেনেহলে তোমালোকে লিখিবা কি আকৌ এংগেল ACB ডাঙৰটোৰ কাৰণে হ'ব ACB আৰু সৰুটোৰ কাৰণে হ'ব তোমালোকৰ ACD এটা তোমালোকৰ 2 নম্বৰ কন্ডিশন হয়তো তোমালোকক বুজাৰ অলপ টান হৈছে মই ছবিটো দুনাই আঁকি দিছো ডাঙৰ ত্ৰিভুজটো হল এইটো যাৰ নাম হল তোমালোকৰ BAC বা ABC সৰু ত্ৰিভুজটো তোমালোকৰ এইটো D সিৰ জায়গাত C থাকিল আৰু ইয়াত থাকিব A এইটো কোণ তোমালোকৰ ইকুৱেল বুলি দিয়া আছে মানে এইটো কোণ চা C কোণ ইয়াতো C কোণ সাধাৰণ কোণ গতিকে এই দুটা তোমালোকে পালা নাই কন্ডিশন তোমালোকে দুটা পালা এতিয়া তোমালোকে গম পাইছা নহয় যদি দুটা ত্ৰিভুজৰ দুটা কৰেসপন্ডিং কোণ সমান হয় তেনেহলে অনুৰূপ কোণ যদি সমান হয় তেনেহলে ত্ৰিভুজ দুটা কি হয় আমাৰ সদৃশ হয় therefore তোমালোকে লিখিব পাৰিবা এতিয়া triangle AADC is similar to triangle ABC এতিয়া যদি ত্ৰিভুজ দুটা যদি আমাৰ সদৃশ হয় তেনে তোমালোকে কি কৰিবা ফাৰ্ষ্টতে তোমালোকৰ ডাঙৰ ত্ৰিভুজৰ এই ডাঙৰ বাহুটো ললা BC আৰু ইয়াৰ অনুৰূপ হ'ব তোমালোকৰ AC ইকুৱেল টু ডাঙৰটোৰ ভূমি লোৱা তোমালোকে মানে ডাঙৰটোৰ এইটো ভূমি ললা ইয়াৰ নাম হ'ব তোমালোকৰ AC আৰু সৰুটোৰ ভূমি তোমালোকে ললা এইটো ইয়াৰ নাম হ'ল CD এতিয়া এই দুটা ক্ৰস মাল্টিপল কৰি দিয়া মানে এইটোৰ হতে এইটো পূৰণ আৰু এইটোৰ হতে এইটো পূৰণ কৰি দিবা কি পাবা which implies AC into AC square is equal to BC into CD তোমালোকে BC dot CD লিখিলা হৈ গল তোমালোকৰ প্ৰুফ আশা কৰিছো তোমালোকে ভিডিওটো বুজি পাইছা লাইক কমেন্ট শেয়াৰ কৰিবা আৰু প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা সোৱাৰ কাৰণে ধন্যবাদ